হয় এই মুহূর্তত আমি উপস্থিত হয়েছো স্পেনিশ গার্ডেনত আর স্পেনিশ গার্ডেনত আহি উপস্থিত হয়েছে মন্ত্রী স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার লগতে রাজ্যিক স্বাস্থ্যমন্ত্রী পীযূষ হাজরিকা আর তেওঁলোকে আজি ইয়াত ৰেপিড টেষ্ট কিটৰ ইতিমধ্যে ইয়াত আজি শুভারম্ভ আনুষ্ঠানিকভাৱে শুভারম্ভ কৰিব আৰু তাৰ বাবে ইয়াত আহি উপস্থিত হৈছে আৰু প্ৰথম পৰ্যায়ত স্পেনিশ গাৰ্ডেনত যিহেতু স্পেনিশ গাৰ্ডেনৰ পৰা এজন ব্যক্তি কোভিড-19 হৈছিলে মনীষ টিব্ৰিৱালৰ গতিকে এই কোভিড-19 সেইবাবে আচলতে সম্পূৰ্ণ এই স্পেনিশ গাৰ্ডেনখন কণ্টেইনমেণ্ট জ'নত ৰখা হৈছিলে আৰু কণ্টেইনমেণ্ট জ'নত ৰখাৰ পিছত আজি ইয়াত যিসকল ইয়াৰ বাসিন্দা আছে সেইসকলৰ প্ৰত্যেকগৰাকী বাসিন্দাৰে ইয়াত আজি ইয়াতে ৰেপিড টেষ্ট কিটৰ জৰিয়তে তেওঁলোকক পৰীক্ষা কৰা হ'ব আৰু 15 মিনিটৰ ভিতৰত তেওঁলোকৰ কোভিড-19 আছেনে নাই সেই সকলোখিনি ধৰা পৰিব প্ৰথম পৰ্যায়ত 100 গৰাকী ব্যক্তি ইয়াৰ বাসিন্দা এই স্পেনিশ গাৰ্ডেনৰ বাসিন্দাসকলৰ 100 গৰাকী তেওঁলোকৰ এই পৰীক্ষা কৰা হ'ব আৰু তাৰ পৰৱৰ্তী পৰ্যায়ক্ৰমে আৰু অন্য যিসকল লোক আছে তেওঁলোকক ইয়াত পৰীক্ষা কৰা হ'ব ইতিমধ্যে মই দেখুৱাই আছোঁ এই সকলোখিনি দৃশ্য আৰু কিছু সময় পিছতে এই ইয়াত এই আনুষ্ঠানিকভাৱে মুকলি কৰাৰ পিছত এতিয়া স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ওলাই আহিব তেওঁ ইতিমধ্যে ওলাই অহাৰ লগে তেওঁ সংবাদ মাধ্যমৰ ওচৰত মন্তব্য ৰাখিব আৰু মন্তব্য ৰখাৰ পিছত আমি তেওঁৰ পৰা তেওঁৰ এই মন্তব্য আমি ৰাখিবলৈ চেষ্টা কৰিম। মই প্ৰথমতে আপোনালোকক ক'ব খুজিছোঁ যে 7 দিন অসমত কোনো পজিটিভ কেছ অহা নাছিলে কিন্তু আজি ৰাতিপুৱা ধুবুৰী জিলাৰ পৰা আৰু এটা পজিটিভ কেছ আমি পাওঁ আৰু অসমত কোভিড ৰোগীৰ সংখ্যা 35লৈকে বৃদ্ধি হৈছে। এই ৰোগীজনৰ নাম মতিউৰ ৰহমান, তেখেত 62 বছৰৰ আৰু এখেতে আমাৰ জামালুদ্দিন হাজি বুলি যিগৰাকী ব্যক্তি MMCত আছিলে তেওঁৰ সংস্পৰ্শলৈ আহি এখেতৰ শৰীৰত এই ৰোগ সংক্ৰমিত হোৱা বুলি ধাৰণা কৰা হৈছে। কিন্তু এখেতকো আমি কোৱাৰেণ্টাইন চেণ্টাৰৰ ভিতৰত ৰাখিছিলোঁ আৰু সেইকাৰণে আমি তেওঁৰ পৰা বহুত দূৰলৈকে ৰোগ সংক্ৰমিত হোৱাৰ আশংকা নাই যিহেতু এখেতো কোৱাৰেণ্টাইন চেণ্টাৰৰ ভিতৰতে আবদ্ধ হৈ আছিল। দ্বিতীয়তে অহাকালিৰ পৰা আমি অসমৰ মেডিকেল কলেজসমূহ আৰু জিলা চিকিৎসালয়সমূহ ৰাইজৰ সেৱাৰ বাবে আমি মুকলি কৰিম আৰু তাৰ বাবে আমাৰ ৰেপিড টেষ্ট কৰাটো খুব প্ৰয়োজনীয় আছিল যাতে কোনোবা এজন পেচেণ্ট কাৰ্ডিঅ'লজি হ'ল, কাৰ্ডিয়াক এটেক হৈ আহিছে, ডক্টৰে টাচ কৰাৰ আগতে ডক্টৰে জানিব লাগিব যে আমাৰ কোভিড আছেনে নাই, সেইকাৰণে আমাৰ ৰেপিড টেষ্ট কৰাটো খুব প্ৰয়োজনীয় আছিল। আজি আমি পৰীক্ষামূলকভাৱে স্পেনিশ গাৰ্ডেনত 100জন ব্যক্তিৰ ওপৰত এই ৰেপিড টেষ্ট কৰাৰ কাম আৰম্ভ কৰিছোঁ। প্ৰথম 9টাৰ ফলাফল ইতিমধ্যে ওলাল, গোটেইকেইটা নিগেটিভ আছে, অৰ্থাৎ কাৰো শৰীৰত ৰোগ নাই। 15 মিনিটৰ ভিতৰতে আমি ৰিপৰ্টখিনি পাব সক্ষম হৈছোঁ। কিন্তু এই টেষ্ট কৰাৰ পিছতো যদি কাৰোবাৰ গাত চিম্পটম দেখা দিয়ে তেওঁক আমি নিগেটিভ বুলি ধৰি নলওঁ, তেওঁক আকৌ আমি পুনৰ পৰীক্ষা কৰাৰ সুযোগ থাকিব। প্ৰথম দৃষ্টিত যে আমি এই পেচেণ্টজন নিগেটিভ নহয় তেনেকুৱা এটা ধাৰণা এই ৰেপিড টেষ্ট কিটৰ পৰা আমি ল'ব পাৰোঁ। আজিও ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চেও আমাক ছাৰ্ভিলিয়েঞ্চৰ কাৰণে অৰ্থাৎ প্ৰথম দৃষ্টিৰ কাৰণে এই ৰেপিড টেষ্ট কিটটো এলাউ কৰিছে আৰু আজিৰ পৰা অসমত আমি এই ৰেপিড টেষ্ট কিট আৰম্ভ কৰিম। বিশেষকৈ হস্পিটেল আৰু মেডিকেল কলেজবিলাকত পেচেণ্টসকলৰ কোভিড নহয় জেনেৰেল পেচেণ্টসকলৰ চিকিৎসা কৰিবলৈ যাওঁতে কোনোবা ডক্টৰৰ যদি সন্দেহ হয় তেতিয়া তেওঁলোকে এই ৰেপিড টেষ্ট কিট ব্যৱহাৰ কৰিব। 15 মিনিট লাগে। আজি পজিটিভ হোৱা যিজন ব্যক্তি কিমান দিন ধৰি আছিলে, কিমান দিন তেওঁ কোৱাৰেণ্টাইনত 5 এপ্ৰিলৰ পৰা আছিলে, মানে 14 দিন তেওঁ 5 এপ্ৰিলত আছিলে, নিয়মমতে 14 দিনত এই ৰোগটো পাব লাগে কিন্তু তেখেতক আমি 19 দিনত পাইছোঁ। গতিকে যিটো অলপ ৰোগৰ যিটো চাইনাই আমাক কৈছিল যে 14 দিনতে ওলাই সেইটো এতিয়া অলপ মডিফিকেশ্যন হৈছে, 28 দিনলৈকেও ভাৰতত পজিটিভ কেছ পাই আছে। সেইকাৰণে আমি কোৱাৰেণ্টাইনবোৰ এতিয়া ডাইৰেক্টলি যাৰ যাৰ সম্পৰ্কত আহিছিল তেনেকুৱা ব্যক্তিৰ ক্ষেত্ৰত আমি কোৱাৰেণ্টাইনবোৰ 28 দিনলৈ আমি বৃদ্ধি কৰিছোঁ। পৰৱৰ্তী 28 দিন হ'ব, 28 দিনলৈকে থাকিব প্ৰথম টেষ্টৰ পৰা 28 দিনলৈকে যদি কোনোবা ব্যক্তিৰ লগত ডাইৰেক্ট সম্পৰ্কত আহিছে
এনে এবাৰ লগ পাইছোঁ সেইটো এটা বেলেগ কথা, কিন্তু একেলগে ৰাতি এখন ঘৰত আছিলোঁ বা একেলগে খেলিছিলোঁ, একেলগে কোৱাৰ্টাৰত আছিলোঁ, যি ডাইৰেক্ট কণ্টেক্টত অহা বুলি আমি শব্দটো কওঁ। আৰু আৰু এটা পজিটিভ কথা যে যিখিনি এতিয়া পজিটিভ পোৱা গৈছে তেওঁলোক কিন্তু কেইবাটাও কোৱাৰেণ্টাইনতে আছে, তেওঁলোক সমাজত নাই। আমি তেওঁলোকক প্ৰথমতে আনি কোৱাৰেণ্টাইন চেণ্টাৰত ৰাখিছিলোঁ, গতিকে অসমত যোৱা 8-9টা আমি যি কেছ পাইছোঁ কম কোৱাৰেণ্টাইন চেণ্টাৰ পাইছোঁ, গতিকে সমাজক তেওঁলোকে প্ৰভাৱিত কৰিব নোৱাৰে। স্পেনিছ গাৰ্ডেনত যদি আজি আমি এটাও পজিটিভ নাপাওঁ অহা 48 ঘণ্টাৰ ভিতৰত তেওঁলোকৰ কণ্টেইনমেণ্ট জোনটো আমি উঠাই দিম, তেওঁলোকে মানে লকডাউনৰ নিয়মৰ ভিতৰত। আৰু আমি অহা কালি পৰহি আঠগাঁও মছজিদতো এই কামটো কৰিম। আমাকতো ICMR আমিতো ICMR মতে চলোঁ। ৰাজস্থানে কিছু কমপ্লেইন দিছিলে, ৰাজস্থানৰ কমপ্লেইনৰ ওপৰত ICMR আমাক কৈছিল যে 2 দিন টেষ্ট নকৰিবা। 2 দিন পাৰ হৈ যোৱাৰ পিছত তেওঁলোকে আমাক ক'লে যে আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে ফৰ ছাৰ্ভিলিয়েঞ্চ পাৰ্পাছ। গতিকে যিটো ধৰণে আমাক ICMR গাইডলাইন দিছে আমি সেইটো ধৰণে ফ'ল' কৰিছোঁ। আৰু ডিষ্ট্ৰিক্ট হস্পিটেলবিলাকত যাতে পেচেণ্টসকল কালিৰ পৰা নৰ্মেল নিয়মত আহিব পাৰে, নহ'লে হস্পিটেলবিলাকত পেচেণ্টবিলাক আহিব নোৱাৰাৰ কাৰণে বহুত দুখীয়া মানুহৰ অসুবিধা হৈ আছে। মানে পেচেণ্টসকল অহা যোৱাৰ কাৰণেতো আমি কালি ক্লিয়াৰ কৰি থৈছোঁ, ডিষ্ট্ৰিক্টসকলে নম্বৰ দি দিছে, পেচেণ্ট গাড়ীত থাকিলে কোনো অসুবিধা নকৰে। মানে পেচেণ্টসকল অহা আগতে টেষ্টটো হৈ কৰি ল'ব, তাৰ পেচেণ্টজন অহাৰ লগে লগে ডাক্তৰজনৰ যদি মনত সন্দেহ হয় ডক্টৰজনে তেওঁক আগতে একদিন ৰখাই দিয়ে যে আপুনি চোৱাব দিয়ক, ৰিজাল্ট যাব, সেইটো ৰিজাল্ট আমাৰ 6 ঘণ্টা, কিউত থাকিলে 12 ঘণ্টা, তেতিয়ালৈকে হাৰ্টৰ এটেক হ'লেও ডাক্তৰে পেচেণ্টজনক নুচুৱে বা চুলেও পূৰা PPE কিট পিন্ধি চুব লাগিব। এতিয়া 15 মিনিটত মই ৰিজাল্টটো পাই গ'লোঁ। যিসকলৰ সন্দেহ হয়, যদি ডক্টৰে ভাবে সন্দেহ নাই, এইটো কোনো চিম্পটম নাই, সেইটোতো নৰ্মেল নিয়মত, কিন্তু মেক্সিমামটো জ্বৰ কাহ লৈয়ে ডক্টৰ আমাৰ মেডিকেলত মানুহ আহিব, গতিকে আহিলে ডক্টৰসকলৰ প্ৰটেকশ্যনৰ কাৰণে এই কিটটো বহুতখিনি ব্যৱহাৰ কৰিব পাৰিব। আৰু যিহেতু হস্পিটেলত বিভিন্ন জেগাৰ পৰা বিভিন্ন গাঁৱৰ পৰা মানুহ আহে, আমি এটা ৰেণ্ডম আইডিয়া ল'ব পাৰিম যে বেমাৰটো সংক্ৰমিত হৈ আছে নেকি বা চাইলেণ্টলি কাৰোবাৰ গাত আছে নেকি, এই ধৰণৰ ধাৰণাবোৰ আমি ল'ব পাৰিম। আৰু আৰ্থিক প্ৰত্যাহ্বান এটা হৈছে, কালি দেখিছোঁ যে কেৰেলা তেলেংগানাৰ দৰে ৰাজ্যত কিছু তেওঁলোকে চেলাৰী কাট কৰিছে বা ৰাজ্য চৰকাৰসমূহে অসমৰ ভাৰতৰ নন BJP গভৰ্ণমেণ্ট এতিয়ালৈকে সকলোৱে চেলাৰী কাট কিবা নহয় কিবা প্ৰকাৰে কৰিছে। ভাৰতীয় জনতা পাৰ্টি শাসনাধিষ্ঠ চৰকাৰসমূহে এতিয়ালৈকে অকল মন্ত্ৰী, বিধায়ক আৰু MLA দৰমহাহে কৰ্তন কৰিছে। আজি ভাৰত চৰকাৰে নিৰ্দেশ দিছে যে DA ফ্ৰীজ হৈ থাকিব, যে এতিয়া মৰগীয়া বানচ কৰ্মচাৰীসকলৰ ফ্ৰীজ হৈ থাকিব। আৰ্থিক প্ৰত্যাহ্বান আছে, তাৰ লগত জোৰাটাপলি মাৰিবৰ কাৰণে আমি আপ্ৰাণ চেষ্টা চলাইছোঁ, আৰু সেই বিষয়ে অকণমান মাহটো শেষ হোৱাৰ সময়ত আপোনালোকক গোটেইখিনি কথা মই জনাব পাৰিম। কিন্তু আমি আপ্ৰাণ প্ৰচেষ্টা চলাইছোঁ যাতে অসমত ইয়াৰ কমচে কম প্ৰভাৱ পৰে। নাই, এতিয়া মই হেডলাইনবিলাক বেলেগ বেলেগ কৰি দিয়াৰ কাৰণে ক'ব বেয়া লাগে। মই যদি কওঁ আৰ্থিক সংকট হৈছে, জোৰা মাৰিব চেষ্টা কৰি আছোঁ, তেতিয়া আপোনালোকে লিখি দিয়ে যে অসম একদম ডুবিয়ে গ'ল। গতিকে মানুহৰ মনত নিৰাশা জন্ম হ'ব পৰা কথা এতিয়া ক'ব নালাগে। প্ৰশ্নটো সুধিলেই মানে আপোনালোকে, মইতো উত্তৰটো ঠিকেই দিওঁ পজিটিভলি, কথাটো যি ধৰণে মাইক তাতে গৈ ওলাই যায় আকৌ মই 1000 SMS পাব আৰম্ভ কৰোঁ। ঠিক আছে, যেতিয়া আমাৰ সিদ্ধান্ত যোনদিনাখন হ'ব মই সিদ্ধান্তটো জনাই দিম। এনালাইচিছ কৰি থাকিলে মানুহৰ মাজত কথাবিলাক বেলেগ ধৰণে যায়। যদি আৰ্থিক সংকটত যে চৰকাৰবিলাক আছে এইটোতো চন্দ্ৰ সূৰ্যৰ দৰে, কিন্তু প্ৰভাৱটো কিমান কম হ'ব পাৰে বা নোহোৱা কৰিব পাৰি তাৰ বাবে আমি চেষ্টা কৰি আছোঁ। স্বাস্থ্যত যদি সফল হ'ব পাৰিছোঁ কিছু পৰিমাণে, কি জানি বিত্তটো সফল হ'ব। ক্ষিপ্ৰভাৱে অসমে পদক্ষেপ গ্ৰহণ কৰি আছে আৰু ৰেপিড টেষ্টটো বেলেগ ৰাজ্যই ভাবিম বুলি থাকোঁতে অসমত কিছুমান কথা ভাবি থাকিলে নহয়গৈ।
অলপ রিক্স লব লাগে, রিক্স লৈ কামত আগুৱাই যাব লাগে। কৰবা দুটা এটা ভুল রিজাল্ট ওলাব ওলাব আকৌ মেডিকেলত গৈ চাই লম, কিন্তু আজি এই মানুহখিনিৰ কিমান সকাহ হব, বা আজি ডক্টৰসকলে যেতিয়া এজন পেচেণ্টক যোৱা কেইদিনমান আগতে গুৱাহাটী প্ৰাইভেট হস্পিটেলত এজন হাৰ্টৰ পেচেণ্ট আহিলে, ক'লে যে আপুনি আগত টেষ্ট কৰাই লৈ আহক। টেষ্ট কৰাবৰ কাৰণে যাওঁতে এদিনত পেচেণ্টজন ঢুকাই থাকিলে, এতিয়া অন্ততঃ ৰেপিড টেষ্ট কিটটোৰ ওপৰত পেচেণ্টজনেতো সাহায্য পাব, পেচেণ্টজনৰতো ট্ৰিটমেণ্ট হ'ব, বাকী কথা বতৰাবিলাক পিছত চিন্তা কৰি থাকিলে হ'ল। এই মুহূৰ্তত ৰাইজক সকাহ দিয়াটোৱে মেইন উদ্দেশ্য হ'ব লাগে। ধন্যবাদ। এয়া আছিলে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, আর ইতিমধ্যে তেও সকলোখিনি জানালে যে রেপিড টেস্ট আজি ইয়াত স্পেনিশ গার্ডেনত তেও করা হব, ইতিমধ্যে 100 জনক আজি পর্যায়ক্রমে করা হব। আর অহা কাইলৈ আটাইতকৈ গুরুত্বপূর্ণ একটা কথা কৈছে যে অহা কাইলৈ পৰা প্রত্যেকখন হস্পিটাল, প্রত্যেকখন মেডিকেল কলেজ হোক বা যিসমূহ ডিস্ট্রিক্ট জিলাসমূহত যিসমূহ হস্পিটাল আছে, প্রত্যেক হস্পিটালতে রেপিড টেস্টৰ ব্যৱস্থা কৰা হৈছে। কাৰণ অন্য যিসমূহ বেমাৰৰ কাৰণে আচলতে এই হস্পিটালসমূহ খুলি দিব, আৰু গতিকে সেই হস্পিটালসমূহত যিসমূহ ৰোগী আহে তেওঁলোকৰ এনেধৰণৰ কিবা চিম্পটমছ আছে নেকি বা তেওঁলোকৰ কোভিড-19 আছে নেকি, সেই সকলোখিনি পৰীক্ষা কৰিবৰ কাৰণে এই পৰ্যায়ক্ৰমে তেওঁলোকে ৰেপিড টেষ্ট কিট প্ৰত্যেকখন জিলাত আৰু প্ৰত্যেকখন মেডিকেল কলেজত এই ব্যৱস্থা ইতিমধ্যে কৰিছে। খুব এক গুৰুত্বপূৰ্ণ কথা কৈছে, আৰু এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ যে এয়া আনুষ্ঠানিক ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যে অহা কাইলৈ প্ৰায় প্ৰত্যেকখন হস্পিটালত ৰেপিড টেষ্টৰ ব্যৱস্থা কৰা হ'ব, প্ৰত্যেকখন হস্পিটেল মেডিকেল কলেজতো ৰেপিড টেষ্টৰ ব্যৱস্থা কৰা হ'ব, আৰু অন্য যিসমূহ ৰোগী আছে, অন্য যিসমূহ বেমাৰ আছে, সেই ৰোগীসকলৰ বাবে অহা কাইলৈ প্ৰায় খুলি দিয়া হ'ব।